চৰম বিত্তীয় সংকটত পৰিছে অসম চৰকাৰ। অসম চৰকাৰে এতিয়া যিবিলাক বিভাগত তেওঁলোকৰ মানে চৰকাৰী পইচা জমা আছিল সকলোবিলাক ঘূৰাই বিচাৰিছে। মই অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে এটা ক'ব বিচাৰিছো, গাঁৱে গাঁৱে অলিয়ে গলিয়ে এতিয়া মই দেখিছো আমাৰ এইফালেও ভাল ভাল মানুহেও বিজেপি সদস্যতা ল'বলৈ গৈছে। কিয়? তেওঁলোকক প্ৰলোভন দিয়া হৈছে যে আঁচনি দিব, ঘৰে ঘৰে পইচা সোমাব, তেওঁলোকে চৰকাৰী আঁচনি পাব। এই প্ৰলোভন কৰি ধাৰৰ ওপৰত গোটেই অসমখনক এনেকুৱা এটা পৰিস্থিতিলৈ লৈ গৈছে। আৰু মানুহেও আমাৰ মই বিশেষকৈ মাতৃ সমাজৰ কথাই কৈছো, মাতৃ সমাজেও এই যে ধাৰ হৈছে গোটেই কক বকাই থাকিবলগীয়া এটা অৱস্থা হৈছে। অসমখন যে আজিৰ তাৰিখত শ্ৰীলংকাৰ নিচিনা এটা অৱস্থালৈ গুচি যাবলগীয়া অৱস্থা হৈছে, এই কথাটো অসমৰ মাতৃ সমাজেও বোধগম্য হোৱা নাই। আজিৰ তাৰিখত বিজেপি যিটো মেম্বাৰশ্বিপ হৈছে, মেম্বাৰশ্বিপটো বিজেপিক বেয়া পোৱা মানুহেও মেম্বাৰশ্বিপ লৈছে। কাৰণটো কি? কিবা পাব, কিবা পোৱাৰ যিটো প্ৰলোভন। মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৈছো যে স্বাধীনতাৰ পিছত ইমান ধৰুৱা মুখ্যমন্ত্ৰী, অসমৰ ৰাইজক ইমান ধাৰত পোত খুওৱা মুখ্যমন্ত্ৰী মই কিন্তু পঢ়িবলৈও পোৱা নাই, শুনিবলৈও পোৱা নাই, দেখাও নাই, ব্যৰ্থ হৈছে। ইয়াৰ পৰা হাৰিয়ানাত গৈ আপুনি কৈছে 500 টকাত গেছৰ চিলিণ্ডাৰ দিব, ইমান মিছা। ইয়াৰ পৰা আপুনি ঝাৰখণ্ডত গৈ কৈছে NRC আহিব, বাংলাদেশী NRC অহাৰ পিছত চব ঘূৰাই দিব। ইমান বাকী ফাকি মিছা প্ৰলোভনৰে সময় নষ্ট কৰি অসমৰ ৰাইজক যে একদম বিত্তীয় সংকট অৱস্থা এটালৈকে। যোৱাকালি খবৰ এটা পালো JJMত যিমানবোৰ আমাৰ থলুৱা ঠিকাদাৰ আছে সকলোকে কামবিলাক য'ত যেনেকৈ আছে তাতে বন্ধ কৰিব দিছে। পানী পাইপ লগালে, বনাই থোৱা ৰাস্তাবিলাক খান্দি খান্দি নষ্ট কৰিলে, পানীটো ৰাইজে নাপালে, এতিয়া আধাত কাম বন্ধ কৰি থলুৱা ঠিকাদাৰবিলাক মোৰে চিনাকি কমেও 1-2জন ঠিকাদাৰে কালি মোৰে কপালে হাত দি কৈছে যে বাইদেউ কি যে অৱস্থা হ'ল, এতিয়া আমি মানে কেনেকে কি কৰিম ভাবি পোৱা নাই, পাণ দোকান দিবলগীয়া এটা অৱস্থা। যোৱাকালি আৰু এজন ঠিকাদাৰে মোক ফোন কৰি পেলাই কৈছে যে বাইদেউ কেনেকে চলিম, গাড়ীখন লৈ পৰিয়ালটো পূজাত লৈ যোৱা কথা চিন্তা কৰিবলৈ বাধ্য, মানে চিন্তা কৰিব নোৱাৰা এটা অৱস্থা হৈছো। মোৰ মাতৃ সমাজলৈ বিনম্ৰভাৱে অনুৰোধ, ফ্ৰী খোৱাৰ যিটো প্ৰৱণতাত অসম চৰকাৰে ধাৰৰ ওপৰত ধাৰ লৈ গোটেই অসমখনক আজি বিত্তীয় সংকটৰ অৱস্থা এটালৈ লৈ গ'ল, অত্যন্ত দুৰ্ভাগ্যজনক কথা। সেয়ে মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৈছো, হাল এৰি শিয়াল বহুত খেদিলে, ৰাজধৰ্ম পালন কৰক, অসমৰ মানুহক আৰু ধাৰত যাতে পোত খুৱাই থৈ নাযায় তাৰ কাৰণে আহ্বান জনাইছো। থলুৱা ঠিকাদাৰক পইচা যিখিনি পাবলগীয়া আছে আদায় দিয়ক। এফালে ৰাস্তা গেছৰ নামত খান্দিছে, এফালে আপোনালোকে পানী পাইপৰ নামত খান্দিছে, পানীও নাই গেছো নাই, কিন্তু আপোনালোকে খান্দি খুন্দি আপোনালোকে এই ঠিকাদাৰৰ মানে ক'ৰবাত 2-4 ঠিকাদাৰক লাভৱান্বিত কৰিবৰ কাৰণে অসমখন ধাৰুৱা কৰিছে, দুৰ্ভাগ্যজনক কথা। সেয়ে মই অসমৰ মাতৃ সমাজক হাত জোৰ কৰি অনুৰোধ জনাইছো, ধাৰত ফ্ৰী ল'বলৈ গৈ যুৱ প্ৰজন্মক যাতে আপোনালোকে এটা ধৰুৱা অৱস্থাত আত্মঘাতী কৰিবলগীয়া অৱস্থালৈ লৈ নাযায় তাৰ কাৰণে আহ্বান জনাইছো। আৰু বিজেপি সদস্যতাৰ নামত যিটো প্ৰলোভন দিয়াৰ আৰম্ভ কৰিছে, হিমন্ত বিশ্ব শৰ্মাই খবৰ কাগজবিলাক পঢ়িব, হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী বিভাগৰ কথাবিলাক পঢ়ি পেলাই অসমখন আৰু ধাৰত পোত নোযোৱাবৰ কাৰণে মই তেখেতক টানি আহ্বান জনাইছো। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।